মৰ্ণিং গাইজ, আজি অলপ ৱাকিং কৰিছিলোঁ মৰ্ণিং ৰকম বা কিবা ৰকম ছটা গাব চাৰে ছটা ৰাতি আজি ফুৰিছোঁ আজি জেগা চাইছোঁ ফুৰ কুঁৱলি ফুলা কাইল বা কুঁৱলি আহিছোঁ ফুৰিলোঁ পানীখিনিয়ে লামা আৰু চিকিট চিকিট নাই পোৱা এইকেইদিন চিকিট নাই পোৱা মানুহখিনি মানে আৱাজ কৰিছে মানে লাং লাং কৰি লাও মানে চিকিট এটা ৰুম আহি পোৱা জেগা আছে গাইড দিব আপুনি আকৌ বোলো আচাম কৰি তেনে আকৌ পৰঙল পৰঙল দিওঁ অনল ধৰা পুৰণা তাত তেনে পৰঙল দিওঁ তাৰপিছত পৰঙল চিকিট আৰু আকৌ পুৰণি ফুলা চিকিট আৰু ফুৰি কৰিব আৰু দহদিন চাৰোঁ গাইড দিব দহদিন দহদিন চালে দিওঁ জেগা আছে অলপ মৰ্ণিং ৱাকিং আজিব ফুৰিব দুখ মা আজিক নদীক চামে আজি নামৰ চামে বিচাৰ ফুৰোঁ নদীক হকাই যেন ৰকম ৰকম বান্ধিছিলে দুলাই মানে বান্ধিছিল দুৰা আনছিলা আনছিল নে খুন কৰিব শিৱ মন্দিৰ কৰোঁ কাই কৰিব ফুৰিও খুন কৰিব কুঁৱলীয়ে কিন্তু কাইগাই মা পেলাৰ কাইগাই মা সকলোখিনি নদী কুঁৱলি ফুৰিলোঁ এতিয়া মেইন ৰোড এতিয়া বোলো হাইৱে হাইৱে ৰোড বটন বটন মন্দিৰ গৈ দিছিল বাইক গৈছিলে হাইৱে বটন আৱে কোম্পানী চৰকাৰী বাছ হাইৱে গ'লে বুলি শুনিব কুঁৱলী ফুল দিওঁ চিকিৰা আহিছোঁ চিকিৰা দিওঁ এইকেইদিন এইকেইদিন শুনিব চিকিৰা দিওঁ এইকেইদিন আমি চিকিৰেই নহয় কিন্তু এইকেইদিন চিকিৰা দিওঁ শুনিব আলাগে তেৰেঙাল দিওঁ আলাগে তেৰেঙাল আমি লাগে লাগ কৰিছিলোঁ আমি বান্ধি দিওঁ আলাগে বান্ধিলা জানো কণ্ঠ লেংকান নাম নাগানো নিজা ফোন নকওঁ আৰু অকক কাল আৰু নতুন জেগা আছিল কাপি দিন চিকিৰ দানি চিকিৰ মানে আপুনি কমেণ্ট কৰিবিলাং কাপি দিন পৰম সৰু নে নাই দৌনি দিওঁ নে আপুনি কমেণ্ট নাপিলাং ৰকম ৰকম তাৰ পেলাম বা গৰু ধুব ন কাইক ধৰিব তেলা বোলো কাটি কুঁৱলী ফুৰিলোঁ কাইকেই কামচোন মা আৰ্য কৈছোঁ নে কাটি কুঁৱলী ফুৰিলোঁ কুঁৱলীও চাৰিওফালে কুঁৱলী তান্দা আহিব চিকিৰা দিওঁ ৰমতে দনি কাহ দিওঁ তেওঁলোকে তেওঁলোকে দনি কাহ থৈ দিওঁ আহিব চিকিৰা দিওঁ ঠিকে আছে গাই আপোনাক কণ্টেক্ট লাংকা নালাগা ভিডিঅ' আছে মতো আৰু দেখাই যদি নতুন পাক আৰু মোৰ লাইক শ্বেয়াৰ কমেণ্ট আপুনি মৰা আৰু ছাবস্ক্ৰাইব দিলাম লাষ্টত আৰু আইনা আইনা ভিডিঅ' নতুন দিলাম লাগে আপোনাক প্ৰচেছ কৰি থাকিম Thank you guys.